আজি বন্ধুসকল আমাৰ টুপুলি বাই একদম গাহৰি মাংস ভাজিছে পাই আইব কি কৈছা হে জানে কি মন স্পিড খুৰি হাতখন একদম মেচিন নিচিনা তুলিছে গুডুক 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 আইব কি কৈছা বা আজি বহু আৰু আৰু আমাৰ খুৰিয়ে মানে তাত লগাইছে তাত লগাইছে কাৰণে মই ভাবিলো মানে তাত কেনেকে লগায় অসমীয়া মহিলাই তো সেইবাবে মানে বেলেগ যাতে সেইবাবে মানে বেলেগ মহিলাই যিসকলে নাজানে মানে চাই লওক কেনেকে তাত লগাই দেখাই দিছো অলপ এয়া দেখিছে আপোনালোকে অ খুৰি এয়া কি লগাইছে চাদৰ মেখেলা চাদৰ অকল চাদৰ চাদৰ লগাইছে গাইছ আমাৰ খুৰি আৰু আমাৰ বৌৱে বৌৱে টানি নিছে খুৰিয়ে লগাই আছে মানে ইয়াত চাওক কেনেকুৱাকে মিলাব লাগে এডাল এডালকে পুৰা এনেকুৱা স্পীডত তেতিয়াহে মানে হ'ব নেকি মই নাজানো আমাৰ খুৰিয়েহে জানে চাওক না কিমান স্পীড খুৰিয় হাতখন একদম মেচিন নিচিনা তুলিছে গুডুক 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 ৱৰ্ল্ডত বন যাব আকৌ কেনেবাকে তাৰপিছত ইয়াত বোলে এনেকে মেৰিয়াই দিব লাগিব এতিয়া দুডালটো এইয়া চাই লওক দেখিছে তাৰপিছত আকৌ সেই ন সেই সেই সূতাখিনি মানে টানিব আমাৰ বৌৱে তো এতিয়া খুৰি বাই বাই এবাৰ বৌৱে টানিছে চাওক আই বৌ কিমান দেৰি লাগিব আৰু গধূলিলৈকে আই ঐ গাইজ এইকেইজনী ক'ৰ পাইছে টুপুলি বা আজি দেওবাৰ নেকি কি আনিলা বা চব্জি আনিলে চাওঁ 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 বাপৰে ইয়ে ৰকেট লাঞ্চাৰ লৈ আনিলে চোন আৰু এইটো কি মূলা আৰু কি গাজৰ আৰু এইখিনি কি আনিলে টুপুলি বা এইটো কি বহুত কিবা কিবি আনিছে মানে অ এইখিনি ভেকুৰী ভেকুৰী আৰু অমিতাও আনিলি এইফালে গাখীৰ আহি গ'ল ভাই গাখীৰ এক লিটাৰ দাম কিমান আজিকালি ষাঠি টকা চাওক কিমান টেকনিকত দিয়ে অকণমানো নপৰে আৰু ৰাইজ এই পোৱালিটোক চাওক না অকণমান সদায় লাগে এক্সট্ৰাকে গাইজ মই বোলে ভিডিঅ'বোৰত বহুত গাইজ গাইজ কৈ থাকোঁ তো এজনে কমেণ্ট কৈছে গাইজৰ জেগাত বোলে ৰাইজ ক'লেই ঠিক হ'ব তো কৈ চাওঁচোন আজি ৰাইজ মই মানে কমেণ্টবোৰ এইকেইদিন ৰিপ্লাই দিব পৰা নাই আৰু বৌ তুমি কমেণ্ট পঢ়া নাই মোৰ অ মই কমেণ্টবোৰ ৰিপ্লাই দিব পৰা নাই কিন্তু মানে চব পঢ়োঁ হা চাই বৌ এজনে কি লিখিছে জান তই বোলে চেনেলটোৰ নাম ঐ বৌ থৈ দিবি হেনো তো বজাৰৰ পৰা গাহৰি আনিলে তই টুকুবাই ঐ টুকুবা এতিয়া বনাইছ নেকি মোক দিবি নাই এপিচমান তই এইখিনি বইলো কৰিলে মানে পটাফট তই এইখিনি চাওক কি ভাজিছে এই মছলা চছলা দিয়া নাই চব অৰ্গেনিক নেকি মানে ঘৰেলু বস্তুবোৰ দিছে চব আদা চাদা হয় নেকি গোটেইখিনি ঢালি দিয়ক একেলগত গাহৰি ভাজি মানে আজি মজা লাগিব খাই ঐ এপিচ ট্ৰাই কৰিছা দে না দহ মিনিটৰ পিছত পুৰা সিজি গৈছে আৰু চাওক না ঐ ঐ ঐ এপিচ দে না ট্ৰাই কৰিছা তো গাইছ আজি ইয়াতে ভাত খাব লাগিব ইয়াত তাত বহি হৈ গ'ল ন মই ঘৰৰ পৰা ভাতখিনি লৈ আনোগৈ ঘৰত কি শাক বনিছেনো চাই লওঁ দেই প্ৰথমতে মাছ মাছনো খায় না মাংসই খাওঁগৈ সিহঁতৰ ঘৰত ঘৰতে খাওঁগৈ বহুত দিন যিহেতু গাহৰি খোৱা নাই ঐ টুপুলি বা দিয়া দিয়া দুপিচ হ'লো দিয়া তোমালোকৰ ঘৰত মানুহ কম নাচিব পাৰে কিন্তু অ দুপিচ হ'লো দিয়া লাইশাক অলপ দি দিয়া বহুত দিন খোৱা নাই লাইশাক ন টুপুলি বা ঐ টুপুলি বা বৰ ধুনীয়া বনাও দেই তই দে হ'ব হ'ব আৰু নিদিবি নাচিব নাচিব বাহঁতটো খাই দিছো গাছ বহুত দিন গাহৰি মাংস খোৱা নাছিলো মই এখন বাহঁতকে ভাত খাই দিলো হা বেয়া নাপাব টুপুলি বাজনী বৰ চিকটা তিনি পিচ দিলে অকল মাংস আৰু গাছ কিছুমানে এনেকুৱা খানা খাই থকাই ভিডিঅ' বনাই দিয়ে পাৰে সেইকাৰণে আতেই নাপাইছো মই ভাবিছো খানা খাই খাই এটা কৰি দিওঁ নেকি ভিডিঅ'টো বাৰু লাইশাক থপাই দিলে পাই গাইজ আজিলৈ কথাখিনি মানে মই এতিয়া মানে সেই গান এটা লঞ্চ কৰিছে তালৈ যাওঁ মানে ভিডিঅ' 1 নৱেম্বৰৰ পৰা দিম তেতিয়াৰ পৰা চাব অ'কে